কাম কৰি থকা অৱস্থাতে অট্টালিকাৰ পৰা পৰি শ্ৰমিকৰ মৃত্যুৰ ঘটনা সংঘটিত হৈছে সরকারি হস্পিটেলত এতিয়া সুৰক্ষা ব্যৱস্থা নাই কৰ্মীৰ বাবে সরকারি হস্পিটেলত কাম কৰি থকাৰ অৱস্থাতে অট্টালিকাৰ পৰা হঠাৎ খহি পৰিল শ্ৰমিক আৰু থিতাতে শ্ৰমিকজনে মৃত্যুবৰণ কৰিছে সরকারি হস্পিটেলত সুৰক্ষা ব্যৱস্থা কিয় নাই তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে কত সংঘটিত হৈছে এই ঘটনা লৈ আহিছো আপডেট সঞ্চালকৰ খবৰ সরকারি হস্পিটেলত কাম কৰি থকা অৱস্থাতে অট্টালিকাৰ পৰা পৰি এজন শ্ৰমিকৰ মৃত্যুৰ ঘটনা সংঘটিত হৈছে শ্ৰমিকজনে কাম কৰি আছিল অট্টালিকাৰ ওপৰত নিৰ্মীয়মান এটা অট্টালিকাত এই ঘটনা সংঘটিত হৈছে বৰপেটা ফকৰুদ্দিন আলী আহমেদ মেডিকেল কলেজত অট্টালিকাৰ পৰা পৰি গ'ল এজন শ্ৰমিক ৰং দি আছিল তেওঁ ৰং দি থকা অৱস্থাতে পাঁচমহলীয়া অট্টালিকাৰ পৰা পৰি গৈছে শ্ৰমিকজন আৰু শ্ৰমিকজনৰ সুৰক্ষাৰ ক্ষেত্ৰত কিয় বিহিত ব্যৱস্থা গ্ৰহণ কৰা নাছিল তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে প্ৰকৃতি বিভাগৰ নিৰ্মীয়মান অট্টালিকাৰ কাম কৰি আছিল শ্ৰমিকজনে আৰু চৌবিছ বছৰীয়া আবু তালেবক পিছত মৃত ঘোষণা কৰিছে চিকিৎসকে আৰু আবু তালেবে যেতিয়া ৰং কৰি আছিল সেই পাঁচমহলীয়া অট্টালিকাটোত তেওঁক যেনেধৰণে সুৰক্ষা দিব লাগিছিল সেই সুৰক্ষা ব্যৱস্থা দিয়া হোৱা নাছিল বুলি জানিব পৰা গৈছে আৰু চৰকাৰী হাস্পাতালৰ এনেবোৰ কাণ্ডক লৈ এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সমগ্ৰ বৰপেটাত এই ঘটনাটোক লৈ প্ৰতিক্ৰিয়া আৰম্ভ হৈছে আবু তালেব নামৰ এগৰাকী শ্ৰমিকে যেতিয়া ৰং কৰি আছিল পাঁচমহলীয়া অট্টালিকাটোত শ্ৰমিকজনক কিয় ভালদৰে ব্যৱস্থা কৰা হোৱা নাছিল ৰং দিবৰ বাবে তেওঁক যেনেধৰণে ব্যৱস্থা কৰিব লাগিছিল সেই সুৰক্ষা ব্যৱস্থাটো সম্পূৰ্ণৰূপে নাছিল আৰু একাংশ চৰকাৰী হাস্পাতালৰ বিৰুদ্ধে এই অভিযোগে উত্থাপন হৈছে যে শ্ৰমিকসকলক কামত লগাই শ্ৰমিকসকলক মানুহ বুলি নাভাবে নেকি তেওঁলোক কি মানুহ নহয় নেকি সেই অভিযোগ এতিয়া উত্থাপন কৰিছে শ্ৰমিকৰ আত্মীয় আৰু অঞ্চলবাসীয়ে এতিয়া প্ৰশ্ন উত্থাপন কৰিছে যে শ্ৰমিক কি মানুহ নহয় নেকি তেওঁলোকৰ বাবে ভালদৰে ব্যৱস্থা কিয় কৰা হোৱা নাছিল তেওঁলোকৰ সুৰক্ষাৰ দিশটো কিয় চোৱা হোৱা নাছিল সেই লৈ প্ৰশ্ন উত্থাপন কৰিছে ৰং কৰি থকা অৱস্থাত শ্ৰমিকজনে যে মৃত্যুক আঁকোৱালি ল'লে সেই শ্ৰমিকজনৰ এতিয়া পৰিয়ালটোৰ ভৰণ পোষণৰ ব্যৱস্থা কোনে কৰিব সেই শ্ৰমিকজনৰ পৰিয়ালটোৰ বাবে এতিয়া জগৰীয়া কোন তাক লৈ সকলোৱে প্ৰশ্ন উত্থাপন কৰিছে আৰু এই বিষয়টোক লৈ এটা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে বৰপেটাৰ এই হাস্পাতালখনত প্ৰয়োজনীয় সুৰক্ষা ব্যৱস্থা সম্পূৰ্ণৰূপে দিয়া হোৱা নাছিল যাৰ ফলত আবু তালেব নামৰ শ্ৰমিকজনে অকাল মৃত্যুক আঁকোৱালি ল'ব লগা হ'ল হাস্পাতালখনৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে উত্থাপিত হৈছে বহু অভিযোগ বৰপেটা ফকৰুদ্দিন আলী আহমেদ মেডিকেল কলেজত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা ৰং কৰি থকা অৱস্থাতে আবু তালেব নামৰ শ্ৰমিকজনে মৃত্যুক আঁকোৱালি লৈছে অট্টালিকাৰ পৰা খহি পৰিল শ্ৰমিকজন মানে দুটা মানুহ ৰং কৰি আছে এইটো বিনা চেফটি বেলত ৰং কৰি আছে তাত পাছত ভৰিত শ্বু নাই চেফটি বেল্ট নাই মাথাত হেলমেট নাই একো নাই মানে এইটো ঠিকাদাৰৰ দায়িত্ব আছে যে এইটো চেফটি বেল্ট লগাকৈ কাম কৰিব নালাগে এইটো ঠিকাদাৰেতো দিয়া নাই সিহঁতে কৈয়ে গ'ল আৰু ইয়াতেতো ছাইট ইঞ্চাৰ্জ আছে ইঞ্জিনিয়াৰ আছে এইবিলাকে বাহিৰত যিটো কাম চলি আছে সেইটো বাহিৰত চাব লাগে ইঞ্জিনিয়াৰবিলাকক বা ছাইট ইঞ্চাৰ্জ চাব লাগে এইবিলাকক কাম কৰবাই দিব নালাগে নুবুজিলে সেইবিলাকক মানে ইনচাৰ্জ আৰু ছাইট ইনচাৰ্জ কিয় দিয়ে মানুহবিলাকৰ বুদ্ধি নাথিক পাব পাৰে না চবেতো শিক্ষিত নহয় অশিক্ষিত কিছুমান আছে সেইবিলাকে বুজিব নোৱাৰে সি কৈ গ'ল ন যে আমি এনেকৈয়ে কাম কৰি আছো আমি কোনোদিন হোৱা নাই আজি যে হৈ গ'ল সেইটো কেনেকৈ ক'ব ঠিক আছে এই ক্ষেত্ৰত মানে ঠিকাদাৰৰ গাফিলতি আছে কিছু ঠিকাদাৰৰ আছে ইয়াত যে ছাইট ইঞ্চাৰ্জ আছে ইঞ্জিনিয়াৰ আছে সিহঁতৰ আছে সিহঁতক কিয় দিছে ছাইট ইঞ্চাৰ্জত ইঞ্জিনিয়াৰৰ কাৰণে সিহঁতক দিছে এইবিলাক চাবৰ কাৰণে দিছে ন ইয়াৰ সিহঁতকতো মানে এনে ঘূৰি ফুৰিবলৈ দিয়া নাই সিহঁতক চাব চাবলৈ দিছে চব কোনো হেৰি নকৰে একো নহয় এতিয়া সিহঁতে ক'লে মানে সিহঁতক যদি সুধি থাকোঁ আমি লগতে লগে লগে আহি সুধিছোঁ তাতে আপোনালোকে যে কাম কৰিবলৈ দিছে ধৰি লওক সিহঁতক কৈছিল না চেফটি বেল্ট পিন্ধিবলৈ বা কৈছোঁ শুনা নাই ক'লে নহ'ব না তাক কাম কৰবাই দিব নালাগে বন্ধ কৰি দিয়ক সংকটজনক অৱস্থাত মেডিকেলত আছে সেইটোতো মৰি গ'ল ডাইৰেক্ট ডেথ হৈ গৈছে লগে লগে ডেথ হৈ গৈছে পৰিয়ে ডেথ হৈছে তাত লৈ গ'লে লৈ যোৱাৰ পাছত ক'লে ডাক্তৰবিলাকে ক'লে পাঁচ মিনিটমান ৰ'ব এইটো আমাৰ মানে বিল্ডিঙত যিহেতু কাম কৰি আছে ইঞ্জিনিয়াৰ আছিল ছাইট ইঞ্জিনিয়াৰ আছিল ঠিকাদাৰ আছিল সিহঁতে কিবা কৰে সিহঁতৰ ওপৰত মানে এনেকুৱা আৰু মানে হ'ব নালাগে উচিত এটা তদন্ত হ'ব লাগে এই চিলাবত ভৰি দিছিল ৰং মাৰাওঁতে মানে পিছলা পিছলি গৈছে ৰং চলি আছে নাই নাই কোনো বেয়া নাছিল এইটো মানে ভাড়াৰ থাকি মানে চিলাবত উঠিছিল চিলাবত উঠি ভৰি দিয়ে মাৰি আছিল মানে কোনো ধৰা নাই ৰছী ধৰা নাছিল ৰং কৰি আছিল ধৰি থাকিব লাগে ই আৰু মানে চিলাবত ভৰি দিছিল আৰু বেল চেল নাছিল
ভাবছিল যে মই না ধরি মারব পাম, কিন্তু না ধরি মারাতে পিছফালে মানে জোকটো আহি গেল আর রশিখন আর হাত দিয়ে নাপাল। আর ঘরটা হচ্ছে তার বেড় ভাঙি কয় নাকি বেড় ভাঙি লগত তো আমি সবখিনি আসলো, তার লগত ভাড়াত এটা আছিল, দুটা এক ভাড়াত আছিল উপরের বলা তলত পড়ছে এ তিন চার তলত থেকে। ও মেডিকেল লইছে লগে মেডিকেল লই আসি। এতিয়া আইসিত লল নাকি? আমি গেছিলো, আমাকে কইছে যে তুমি এটি বাহারত থাকো এটা আইবা না লাগে। আমার রঙর মানুষ আছে আটটা আছো, আমার ঠিকাদার আছে ধুপুরি ঘর ধুপুরি, নাম শহীদুর রহমান। না ই তো মানে আমি তো করি আছো কোম্পানির কাম করি আছো, আজি করতে না বহুত দিন আগত দরকার করি আছো। ও আমি এনেকাই কাম করি আছো, কিন্তু কোনোদিন হওয়া নাই এনেকা আমি সুরক্ষা নহওয়া করে কাম করি আছো, কিন্তু আমি নিজেই করবো। ঠিকাদারে কেতিয়াবা কয়, কিন্তু আমি নিজেই করু এনেকা কাম করি আছো। মানে আমার আরো যাতনা হয়ে থাকে, আর সেফটি বেল্ট পড়লে কত সময় মানে ইয়ার যে খুলি আরো তিন দিন লাগবা লাগে, মানে একটু অসুবিধা হয়ে থাকে, কিন্তু আমার কোনোদিন হওয়া নাই। ঠিকাদারে উৎপার মানা কি করা নাই, কিন্তু কোয়াও নাই। ঠিকাদারে মানা কি করাও নাই, কিন্তু কোয়াও নাই যে বেল্টটা কিনবা লাগবো। মানা করা নাই যে বেল না আপনি কাম করবি।